আইতা আৰু নাতি নে দুটা নাতি লগত আইতা পূজা সবলে উলাইছো আমি দে বলা রেডি হলা সব দাদা খেয়ে মারি দিয়া সান এফালে চা সানহতে সামে আর কোনে দুটা স্কুটিত যাব আমি খিনি গাড়িত যাম আমি সব এটা বিশ্বনাথ চাৰিআলি পূজা চাবলে ওলাইছো দেই সপরিয়ালে উলিয়াইছো গোটেইখিনি আর পূজাত কি কি দেখো আপনাদেরকে দেখাও বলক আমি একেলগে যাও সব পূজা চাবলে গাড়িখন দিয়ালে না ললি বল বল Thank you.
পূজাও চালো খালো পূজা চাবলৈ আহিলে আৰু খোৱা আৰু চোৱা দুইটা কামেই হয় নহয় জানো এতিয়া পাণ এখন এখন খাই লওঁ বুলি ভাবিছোঁ ইয়াতে পাণ বনাবলৈ দিছে ইমান ধুনীয়াকৈ সজাই থৈছে আমাৰ মায়ে এনেই খোজেই কাঢ়িব নোৱাৰে মাৰ ইমান বিষ নহয় এতিয়া এয়া চাওক ইমান ধুনীয়াকৈ আমাৰ লগত পূজা চাই চাই ঘূৰি ফুৰিছে বিশ্বনাথ চাৰিআলি প্ৰথমবাৰৰ বাবে পূজা চালোহি আৰু মা দুৰ্গাৰ আশীৰ্বাদত মায়ে চাকে এয়া শক্তি পালে খোজকাঢ়িবলৈ আৰু আমাৰ লগতে ধুনীয়াকৈ গোটেইখিনি পূজা চালে কেইবাটাও মণ্ডপলৈ গ'লোঁ কেইবাজনাও দেৱী দৰ্শন কৰিলোঁ খুব ভাল লাগিছে বহুত মানুহ হৈছে দেখিলেনে আপোনালোকক দেখুৱালোঁ বহুত মানুহ হৈছে আৰু কেইবাটাও মণ্ডপ থাকি গ'ল আমি এতিয়া ওলাই আহিছোঁ এয়া ঘৰলৈ যাওঁ বুলি এইফালেদি ফাংচন পাতিছে দেই যা আজিকালি চবতে ফাংচন অঁ পাই গ'লোহি আমি দেই পূজা চাই সিহঁতি আমাক বিচাৰিছে খাবলৈ অ হাঁ আমি আহি ভাবিছে কিবা দিব নেকি দুইটা একদম দৌৰি দৌৰি আহিছ আমাৰ ওচৰলে আহি পাই গ'লোহি দেই আমি পূজা চাই ভাল লাগিলে বহুত মানুহ হৈছে ঢেৰ মানুহ বহুত ঘূৰিলোঁ গোটেইখিনিয়ে মিলি চালোঁ খালোঁ
আৰু আহি এতিয়া পাই গ'লোহি। এয়াই আছিলে আজি বিশ্বনাথ চাৰিআলিৰ পূজা। আপোনালোকেও পূজা চাইছে চাগে, কেনেকুৱা পাইছে জনাব। আজি তেতিয়াহ'লে আজি ভিডিঅ'টো ইয়াতে সামৰিছোঁ। আকৌ কাইলৈ লগ পাই আছোঁ আপোনালোকক নতুন এটা ভিডিঅ'ৰ সৈতে। বাই বাই।